देरगांव थलुवा उत्पादित पाचलि बिक्र कृषक बजार मुक्ति देरगांव नरेन शर्मा स्मृति पथार आज कृषक सकर सुविधार्थे एन कृषक बजार आनुष्ठानिक मुक्ति मुक्ति अनुषान देरगांव विधानसभा समष्टिर विधायक भवेन भराली जिला उपायुक्त विभास मोदी अतिरिक्त उपायुक्त धीराज दास राजस चक्र विषया उत्पल डेका गोलाघाट जिला कृषि विषया नवीन बरा जिला उन्नयन आयुक्त अर्पा बागलारी देरगांव आरक्षी विषया नरेन्द्र नाथ बारिक देरगांव कृषि उन्नयन विषया स्मृतिरेखा बरुवा समाज सेवक नूरुल सुलतान नित्यन ठाकुर प्रमुखे बहुकेजन विशिष्ट व्यक्ति उपस्थित थाके कृषक बजार मुक्ति विधायकगढ़ स्थानीय उत्पादित पाचलि समूह एक निर्धारित दाम ग्राहक हाराशास्ति नक बिक्री अनुरोध जाना स्थानीय कृषक बजार जरिए अधिक उपकृत हम उल्लेख कर सभा आगरे महकुमार कृषि विषया मृदुल शर्मा কৃষি বজাৰ যিখন ইয়াত শুভ উদ্বোধন কৰিছে এই ক্ষেত্ৰত কৃষকসকল লাভান্বিত হ'ব আপোনালোকৰ পদক্ষেপ কেনেকুৱা হ'ব আমি পজিটিভে আছোঁ কাৰণ আমি ইতিমধ্যে গোলাঘাটত অলৰেডি আৰম্ভ কৰিলোঁ এই বজাৰটো কৃষক বজাৰ আৰু আমি তিনিদিন হ'ল এতিয়ালৈকে আমি দেখিলোঁ যে আমাৰ কৃষকসকলে ভালকৈ উপকৃত হৈছে সেই আশাৰে আমি ইয়াতো দেৰগাঁওটো আমাৰ এম এল এ ডাঙৰীয়া তেখেতেও ইচ্ছুক কৰিছিলে যে আমাৰ ইয়াতো তেনেকুৱা বজাৰ কৰিব লাগে যাতে আমাৰ কৃষকসকলে যাতে তেখেতলোকৰ যি খেতি আছে এই বজাৰত আনি পেলাই যাতে আমি থ্ৰু ৰিটেইলাৰ আমি চেল কৰিব পাৰোঁ আৰু আমাৰ নিজৰ খেতিয়কসকলক শাক পাচলি যাতে আমাৰ ৰাইজে খাব লাগে বাহিৰৰ শাক পাচলিতকৈ যাতে আমাৰ নিজৰ যিটো নিজৰ খেতিয়কসকলে কৰা পাচলিটো আমি খাব পাৰোঁ আৰু তেখেতলোকৰ সেইমতে তেখেতৰ লাভো হ'ব আমি সেইটো সিদ্ধান্তৰে আমি এই বজাৰটো আমি আজি খুলিবলৈ সিদ্ধান্ত কৰিছোঁ আৰু ইয়াত উপায়ুক্ত মহোদয়ে এই পদক্ষেপটো লৈছে প্ৰথমবাৰ গোলাঘাট আমাৰ সদৰত আৰু সেইটো ছাকচেছফুল দেখি আমি ভাবিছোঁ যে আমাৰ ইয়াতো জেগাটো এইটো ছাকচেছফুল হ'ব বুলি আমি সেই পজিটিভ ফটোতে আমি আজি ভ্ৰাম্যমান হ'বনে নাই ইয়াতে হ'ব ইয়াতে হ'ব আৰু নিৰ্দিষ্ট মূল্যটো কোনে নিৰ্ধাৰণ কৰিব মানে কেনেকৈ সদ্যহতে প্ৰথমতে আমি কৈছোঁ কাৰণ কিছুমান এনেকৈ দেখা গৈছে যে কিছুমান পাচলি বোলে আমাৰ ইয়াত এভেইলেবল নহয় বুলি কৈছে যেনেকৈ এতিয়া আমাৰ ইয়াত পটল বা এনেকৈ ভাতকেৰেলা এতিয়ালৈকে আমাৰ খেতি হোৱা নাই আৰু যদি পাব্লিক ডিমাণ্ড আছে তাৰপিছত যদি আমাৰ ইয়াত দিব নোৱাৰে তেতিয়া সেইটো পিছত এইটো দিব পাৰিব কিন্তু এতিয়া সদ্যহতে আমাৰ যিখিনি এভেইলেবল আছে আমাৰ খেতিয়কসকল আমি সেইটোৱে আমি বিক্ৰী কৰিবৰ কাৰণে আমি প্ৰচেষ্টা চলাইছোঁ ঠিক আছে আমাৰ খেতি আচ্ছা আৰু এটা কথা অকণমান কৈ দিওঁ আজি আমাৰ উপায়ুক্ত ডাঙৰীয়াও আহিছিল মোৰ যোৰহাটত ৱাটাৰ ৰিচোৰ্চ মন্ত্ৰী এখন ৰিভিউ মিটিং আছিল তাত অকণ পলম হ'ল তেখেতৰ ভিডিঅ' কনফাৰেন্স আছে গতিকে তেখেতে গ'ল কিন্তু মই দুখ পাইছোঁ অকণমান মোৰ নিজৰে বেয়া লাগিছে যে উপায়ুক্ত ডাঙৰীয়া মই নিজে নিমন্ত্ৰণ কৰিছিলোঁ আৰু মই সময়ত আহিব নোৱাৰিলোঁ তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ আৰু মই আশা কৰিছোঁ আমাৰ আটাইৰে যিটো প্ৰচেষ্টা এই প্ৰচেষ্টা সফল হ'ব কাৰণ এই কাৰণেই আমাৰ দেৰগাঁৱৰ পূব ব্ৰহ্মপুত্ৰ মধ্য ব্ৰহ্মপুত্ৰ পশ্চিম ব্ৰহ্মপুত্ৰ তিনিটা পঞ্চায়ত আছে এই তিনিটা পঞ্চায়তত যিমান শাক পাচলি হয় গোলাঘাট জিলাৰ আধা কি আধাতকৈ বেছি বেছি ইয়াৰ চাহিদা পূৰণ কৰিব পাৰে মই আশা কৰিছোঁ এই কৃষকৰ বজাৰ ইয়াত সফল হ'ব দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকাৰ ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ অসম